মগাৰাও সোণবৰিম জীৱিত সুখী খৰেম শীতল কাই ছেম্ভাৰেম কালজাৰাও সোণবৰিম বৰাও মঘা ছৌ ফো আমকাম দি তলত দিও ফুলাম যাতা মো পড়ন মূল বাই দো কেনে কই সম্ভব মই গাবটো নোৱাৰো মই শুনি মানে মই কেনেকে পঞ্চাশটাকে ভাষা কেনেকে আয়ত্ত কৰিছে মই আচৰিত হৈছো আচলতে নহয় ইচ্ছাটোৱে মানুহৰ শক্তিটো হয় মন গ'ল আৰু মানে কি হ'ল শিকিবলৈ মোৰ বহুত ইচ্ছা আছিল আৰু এই আজৰি সময়ত যেনেকৈ পাৰোঁ ইউটিউব গুগল চাই আচলতে মই প্ৰথমতে শুনো গানটো শুনাৰ পিছত সুৰটো আয়ত্ত কৰোঁ সুৰটো কৰাৰ পিছত লেংগুৱেজটো চাওঁ আৰু ভাষাবোৰ শব্দবোৰ কেনেকৈ উচ্চাৰণ কৰে সেইবোৰ চাওঁ তেনেকৈ সম্ভৱ হৈ উঠিছে সকলো ক্ষেত্ৰতে মই এটাই ৱৰ্ড ক'ম ইচ্ছা শক্তিটো মানুহৰ সকলোতকৈ ডাঙৰ বস্তু হয় আৰু ইচ্ছা কৰিলে সকলোবোৰ হৈ যায় যিখিনি সময়ত মই আজৰি থাকোঁ সেইখিনি সময়ত গান অকণমান শুনো তেনেকৈ আৰু তুমি হোষ্টেলত থাকা আইদেউ সন্দিকৈ তোমাৰ সহপাঠী যিসকল ছাত্ৰী আছে তোমাক চাগে শান্তি নিদিয়ে কোনো তেনেকুৱা নহয় আচলতে চবৰে নিজৰ নিজৰ এটা উদ্দেশ্য আছে হোষ্টেলত তেনেকুৱা হয় তথাপিও দুই এগৰাকী বান্ধৱী আছে যিয়ে গীত গাই ভাল পায় আৰু তেওঁলোকৰ সৈতে তেওঁলোকৰ ৰুমত যাওঁ কথা পাতোঁ গান গাওঁ আদা এটা হয় সন্ধিয়া সন্ধিয়া সদায় নকলিও প্ৰায় শনিবাৰ দিনটোত বা দেওবাৰ দিনটোত হয় তেনেকৈ বহু এনেকুৱা হয় গীত গাই গাই আমি এনেই সাধাৰণতে লগ নহওঁ কিন্তু যোনদিনা লগ হওঁ সেইদিনা কিন্তু একদম মানে ডেৰমান বাজি যায় আৰু নুশু তেনেকুৱা হয় আমি চাৰি পাঁচগৰাকী আছো তেনেকে বহি পেলাই চাহ খাওঁ গান গাওঁ তেনেকে কথা পতা হয় আৰু গীত এটা শুনি কোনটো ভাষাত শুনাবা এবাৰ মই চাকমা ভাষাত চৌবনু ফৰত ফুল ফুদেবং তুই হাইলে জুনৰ ফৰত সদা হবং জুনান ফুদিলে চৌবনু ফৰত ফুল ফুদেবং তুই হাইলে জুনৰ ফৰত সদা হবং জুনান ফুদিলে ৰাঞ্জুৰিয়ান ৰংজৰে বতৰে হাই ফেলে ৰাঞ্জুৰিয়ান ৰংজৰে বতৰে হাই ফেলে জুনৰ ফৰত সদা হবং জুনান ফুদিলে জুনৰ ফৰত সদা হবং জুনান ফুদিলে মই বুজি পোৱা নাই কিন্তু সুৰটো ইমান ধুনীয়া হয়তো আপোনালোকে ডিৱাই 360ৰ দৰ্শক যিসকল দৰ্শকে আমাৰ এই বিশেষ অনুষ্ঠানটো চাই আছে বা ডিকি সোণোৱালৰ তেওঁৰ বিভিন্ন ভাষাত গোৱা গীতবিলাক শুনি আছে প্ৰতিটো গীতেই ইমান ধুনীয়া সুৰ লিৰিক্সটো লিৰিক্সখিনিও কিমান ভাল হ'ব মই বুজি পোৱা নাই কিন্তু হ'লেও কিমান ভাল হ'ব আপোনালোকে এবাৰ অনুমান কৰি চাওকচোন আৰু ইমান টান ৱৰ্ডিং মই যিখিনি কৈছোঁ লিৰিক্সৰ কথা কৈছোঁ সেই ৱৰ্ডখিনি প্ৰনাউনচিয়েশ্যন যিটো উচ্চাৰণ উচ্চাৰণৰ ক্ষেত্ৰত আমি মোৰ মই ইমান বছৰ দিন সাংবাদিকতা কৰি আছোঁ যদিও আজি তাৰিখতো মোৰ উচ্চাৰণ ভাল নহয় সেইটো মোৰ নিজৰ দুখ এটা তো তুমি অসমীয়াটো বাদ দিও এই পঞ্চাছটা ভাষাত ইমান শুদ্ধ উচ্চাৰণ কেনেকৈ সম্ভৱ গীত এটা শুনি ল'ম কিন্তু বেলেগ এটা ভাষাত ঠিক আছে আমাৰ সীমামূৰীয়া যিখন ৰাজ্য অৰুণাচল আৰু অৰুণাচলৰ এটা ভাষা হৈছে আদি উল্লেখযোগ্য ভাষা আদি অকণমান গুণগুণাই দিব বিচাৰিছোঁ দিতম পলোকে আদিমে মুই মুলে মুশনুলেন তুল্লাহা দিতম পলোকে আদিমে মুই মুলে মুশনুলেন তুল্লা গুমিন সুমিন নাই মামুকি গগেনম গদস পনাই কামুম জয়া মেলো মিরি লু বুম বুম লাই গুমিন সুমিন নাই মামুকি কাকেনম গদস পনাই কামুম জয়া মেলো মিরি লু বুম বুম লাই দেলংহে দেলং দেলংহে দেলং কাজনক লব মানে লাজো সা মমা দো মাপে সা মমা দো মাপে ইগুনা কাজে দিদুনা সলো সা মমা দো মাপে ওই মমা দো মাপে উচ্চাৰণ কেনেকৈ সম্ভৱ ইমান মোৰ অসমীয়াটোকে ভালকৈ আজিলৈকে প্ৰতিটো শব্দ উচ্চাৰণৰ ক্ষেত্ৰত মোৰ খেলি মেলি হয় গালি শুনো তাৰ কাৰণে মই মানুহে ট্ৰল কৰে এ তুমি অসমীয়াটো বাদেই দিছোঁ মই ইমান বাকীবোৰ ভাষাত ইমান শুদ্ধ প্ৰনাউনচিয়েশ্যন মই বুজি পোৱা নাই যদিও আমি শুনি ভাল মানে গম পাইছোঁ যে প্ৰনাউনচিয়েশ্যনবিলাক খুব স্পষ্ট হয় আচলতে সেয়াই শুনি মই খুব শুনিছোঁ আচলতে গীতবোৰ
শুনি শুনি ৱৰ্ডবোৰ কেনেকৈ উচ্চাৰণ কৰে, তাৰোপৰি মই লিৰিক্সটো চাইছোঁ গুগলত যেনেকৈ তেওঁলোকে লিখাৰ, কাৰণ এনেকুৱা হয় ন আমি লিখিলেও দিতে মোপে লিখোঁ, আমি ডি আই টি এ তেনেকৈ লিখোঁ, মানে তেওঁলোকৰ লিখা অলপ ষ্টাইলটো বেলেগ হয়, অকণমান হেৰিবোৰ কি ক'ম লেটাৰবোৰ অলপ বেলেগ বেলেগকৈ হেৰি কৰে তেওঁলোকে, গতিকে সেইবোৰ কেনেকৈ লিখিছে, তাৰোপৰি মই গুগলত ফনেটিক যোনটো সহায় ল'ব পৰা যায় সেইটো অকণমান সহায় লৈছোঁ, আৰু খুব শুনিছোঁ তেওঁলোকে যেনেকৈ উচ্চাৰণ কৰিছে তেনেকৈ উচ্চাৰণ কৰিবলৈ মই চেষ্টা কৰিছোঁ, চেষ্টাহে কৰিছোঁ। কি হাতত এবাৰ এটা ইনষ্ট্ৰুমেণ্ট, ইনষ্ট্ৰুমেণ্টটোৰ শুদ্ধ নামটো লগতে কি শুনাবা, আমি সময় বেছি যিহেতু নাই আমাৰ ওচৰত, আমি গীত শুনিম তোমাৰ পৰা আৰু তোমাৰ কথা কিছু জানিম। ঠিক আছে, এইখন ইকুলেলে বুলি কয়, কিন্তু মই দৰ্শকসকলক কৈ থৈ দিওঁ মই এইখন শিকিহে আছোঁ, মই কৈছোঁ যিহেতু মোৰ শিকাৰ প্ৰতি মই আগ্ৰহী, এইখন মানে গান গাওঁ যেতিয়া কিবা এটা বজাব জানিব লাগে দিয়কচোন, সেইটো বুলিয়ে মই এইখন আচলতে ইউটিউব চাইছে শিকি আছোঁ, বজাব একেবাৰেই নাজানো গতিকে ভুল নধৰিব আৰু। কি গাবা এবাৰ আহোমৰ অকণমান বিহু? হাউলি তুলিলো মোৰ ধন সেনায়ৈ, নাদনু পানী টুপি, নাদনু পানী টুপি, জোকাৰি ঐ তুলিলো লাই, এহে মাতু মাতু কৰি মোৰ ধন সেনায়ৈ, মাতিব মই পৰা নাই, মাতিব মই পৰা নাই, লাজে দুবেৰি বেৰি ধৰে। তাই তাই ভাষাৰ পিছতে এটা অসমীয়া বিহু, মই কৈছোঁ যে প্ৰতিটো গীতেই ডিকিৰ কণ্ঠত শুনি ইমানেই ভাল লাগে যে অন্তৰ চুই যায়। দেখি সময় যিহেতু আমাৰ বহু কমি আহিছে, গতিকে আমি আৰু এটা ভাষাত, যিহেতু অসমীয়া শুনিলোঁ আমি কেইবাটাও শুনিলোঁ, বিভিন্ন ভাষাত শুনিলোঁ, আৰু এটা ভাষাত আমি তোমাৰ কণ্ঠত এটি গীত শুনিম এই মুহূৰ্তত, তাৰপিছত আমি দুই এটা কথা পাতিম। ঠিক আছে, এবাৰ মই ককবৰ কি বুলি ক'লা, ককবৰ অকণমান গাইছোঁ। নিনি মুম্বাই সে আংফান মানো ও কাইতৰ চৈতানা নীলামা ও কে বেং তোফান, নিনি মুম্বাই সে আংফান মানো ও কাইতৰ চৈতানা নীলামা ও কে বেং তোফান, নিনি মুম্বাই খাকসা গমানো ও কাইতৰ ওয়ানা পজোবতন ফোর ভুজুং জালা, নিনি মুম্বাই সে আংফান মানো ও কাইতৰ সৈতানা নিবলা জংতু তেং তুফানো। মই দেখি যিহেতু তুমি কৈছা যে তুমি আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিছা, মই চমুকে আকৌ গীতৰ মাজলৈ যাম, কিন্তু মই এটা কথা সুধি চাওঁ, সুধিম তোমাৰ পৰা, যিহেতু তুমি সংগীতৰ লগত জড়িত, এতিয়া চাৰিওফালে যদি চাওঁ আমি, আমাৰ চাৰিওফালে বিভিন্ন ধৰণৰ সংগীতৰ লগত জড়িত বিভিন্ন আজিকালি গীত গাবলৈ চেষ্টা কৰে, বহুত গীতিকাৰ হ'ল, সুৰকাৰ হ'ল, কিন্তু বহুতৰে কিন্তু আনুষ্ঠানিক শিক্ষাটো নাই, গতিকে এই ক্ষেত্ৰত কিন্তু সেই সন্তেকসমূহৰ কাৰণে জনপ্ৰিয় হয়, তাৰপিছত কিন্তু সেই গীতিকাৰজন বা সেই সুৰকাৰজন বা সেই কণ্ঠশিল্পীজন কিন্তু হেৰাই যায় ক'ৰবাত, কাৰণটো কি বুলি ভাবা চমুকৈ? হয়, আচলতে এনেকুৱা সংগীতটো গুৰুমুখী বিদ্যা আচলতে,
গুৰুণ হোৱাকৈ অকণমান অসুবিধা হয়। বহুত জন্মগতভাৱে সুন্দৰ সুন্দৰ কণ্ঠৰ অধিকাৰী ব্যক্তি আছে, বহুত ধুনীয়া ধুনীয়া গীত গায়, কিন্তু আচলতে সেয়াই আৰু অকণমান যিহেতু গ্ৰামেটিকেল বস্তু হয় সংগীতটো, গতিকে অকণমান আনুষ্ঠানিক শিক্ষাৰটো প্ৰয়োজন হয়। কাৰণ এনেকুৱা হয়, এতিয়া আমি গুৰুৰ ওচৰত শিকিছোঁ যদিও বহুত বস্তু ৰৈ গৈছে এতিয়াও, আৰু মানে এজন গুৰুৱে গোটেইবোৰ বস্তু দি দিব নোৱাৰে, আৰু তেনেস্থলত যদি আমি অকল প্ৰফেচনেলি যদি বস্তুটো লৈ লওঁ অকণমান অসুবিধা হয়, গতিকে হয়তো তাত কিবা এটা ৰৈ যায়, সেইটো কাৰণে আপুনি যোনটো কৈছে লুকাই যায় বা হেৰাই যায়, সেইটো হ'ব পাৰে বুলি ভাবোঁ মই। এইবাৰ কি শুনাবা? এইবাৰ মই আপোনাৰ যোনটো ভাষা তাৰ অকণমান গুণগুণাই দিব বিচাৰিছোঁ। ইল হেন সাংকাটনি ইউ বিন মি অঙ্গনাক ইউ বিন মি আকিনি কিপলি কিখন বুখা লুট পৰ লুট সিংনি সাধু হে কাম থলা ৱেন কৈ প্ৰহে ধ্যাবাম সুহাই মুটাংলাং। ইমানখিনি ভাষাত তুমি গীত গোৱাৰ চেষ্টা কৰিছা, তোমাক যদি সুধোঁ মই এই মুহূৰ্তত বেছি মানে অকণমান টান তুমি আয়ত্ত কৰাৰ ক্ষেত্ৰত, কোনটো ভাষা তুমি আজি এই মুহূৰ্তলৈকে ধৰা 50টা ভাষাৰ ভিতৰত তুমি পাইছা আয়ত্ত কৰাৰ ক্ষেত্ৰত? আচলতে যিহেতু এটা ভাষা সকলোৰে বেলেগ বেলেগ ভাষা থাকে, গতিকে কোনোবা এটা ভাষা মানে কোনোটোকে সহজ বুলি ক'ব নোৱাৰোঁ। আমি মাতৃভাষাটোৰ বাহিৰে আমি সদায় যোনটো অনুশীলন কৰি থকাৰ পিছতো আমি মাতৃভাষাটোকো ভুলকৈ কৈ থাকোঁ, কিন্তু গতিকে কোনোবা এটা ভাষা ইমান সহজ নহয় শিকাটো, গোটেইখিনি ভাষাই মোৰ কাৰণে টান আচলতে। আৰু যোনবোৰ আমাৰ এনেকুৱা হয় উত্তৰ পূৰ্বাঞ্চলৰে বহুত, এতিয়া মিচিংটো মই খুব বেছি টান পাওঁ প্ৰনাউনচিয়েশ্যনৰ কাৰণে, আৰু তামিল আছে, আচলতে কোনো এটা ভাষাকে সহজ বুলি ক'ব, পাঞ্জাবী, পাঞ্জাবীও হয় আচলতে, পাঞ্জাবীটো টান আছে বহুত, তেওঁলোকৰ মানে উচ্চাৰণৰ বহুত শক্তিশালী তেওঁৰ। বেংগলী, বেংগলী পাইবা না? বেংগলীটো আছে। প্ৰাণ দিতে চাই মন দিতে চাই চুপ্ত কো ধেন সারখন দিতে চাই তোমাকে স্বপ্ন সাজাই নিজকে হারাই আরে দুটি নয়নে রোজে নির্শোতে চাই তোমাকে ও তোমাকে প্রাণ দিতে চাই মন দিতে চাই সপ্ত কোধেন সারখন দিতে চাই তোমাকে ও তোমাকে। ভবিষ্যতে কি হোৱাৰ মন পুহি ৰাখিছা যিহেতু তুমি সংগীতৰ লগত জড়িত, পঢ়িও আছা, মাষ্টাৰ্ছ কৰিছা, কাৰণ ডিব্ৰুগড় বিশ্ববিদ্যালয়ত সকলোৱে পঢ়িবলৈ সুবিধা নাপায়, সৌভাগ্য নহয়, তুমি ডিব্ৰুগড় অধ্যয়ন কৰি আছা, ভৱিষ্যতে কি হোৱাৰ মন পুহি ৰাখিছা চমুকৈ? আচলতে এনেকুৱা হয়, যিহেতু গীতটো মই খুবেই ভাল পাওঁ, গীতটো মোৰ প্ৰিয়, গতিকে সংগীত জগতখনতে কিবা এটা কৰাৰ ইচ্ছা আছে যিমান পাৰোঁ, আৰু প্ৰফেচনেলি যদি কওঁ আৰু সমাজ সেৱাৰ ক্ষেত্ৰত মোৰ মানে শিক্ষকতা কৰি অকণমান সমাজ সেৱাৰ কৰাৰ ইচ্ছা হয়। অসমীয়া বিভাগত তুমি হয় হয়